নমস্কাৰ বন্ধু কল্পন প্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিব ওলাইছোঁ আপুনি মাটিডোখৰ ক্ৰয় কৰিছে বা বিক্ৰী কৰিছে আৰু ইয়াৰ বাবে এগ্ৰিমেণ্ট বনোৱা হৈ গৈছে লগতে এডভান্স বা আগধানো দিয়া হৈ গৈছে কিন্তু ইয়াৰ পিছৰ পৰ্যায়ত মানে মাটিডোখৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ ক্ষেত্ৰত চেলাৰ বা পাৰ্চেজাৰ কোনোবা এটা পাৰ্টীয়ে মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ অমান্তি হৈছে তেনেকুৱা ক্ষেত্ৰত যদি চেলাৰে মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ অমান্তি হয় তেতিয়াহ'লে পাৰ্চেজাৰে চেলাৰক কেনেকৈ মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ বাধ্য কৰাব বা ইয়াৰ বাবে কি আইনী প্ৰক্ৰিয়া আছে বা যদিহে পাৰ্চেজাৰে মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰি ল'বলৈ অমান দিয়ে তেতিয়াহ'লে চেলাৰে কেনেকৈ মাটিখিনি তেখেতক ৰেজিষ্ট্ৰেশ্যন কৰি ল'বলৈ বাধ্য কৰাব পাৰিব ইয়াৰ বাবে কি আইনী প্ৰক্ৰিয়া আছে সেই বিষয়ে আজি আমি আলোচনা কৰিম যদিহে ভিডিঅ'টো ভাল পায় লাইক কৰি দিব আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব কাৰণ কিয় এনেকুৱা ধৰণৰ সমস্যাত বহুতো মানুহে ভুগি থাকে কিন্তু কাৰো পৰা একো সহায়ো ল'ব নোৱাৰে বা কাকো সুধিব নোৱাৰে ক'ব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত তেখেতসকলেও যদি এই ভিডিঅ'টো পায় আৰু তেখেতসকলে উপকৃত হ'ব পাৰে সেইবাবে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি মই এই চেনেলটো আপুনি প্ৰথমবাৰৰ কাৰণে চাইছে তেতিয়াহ'লে ভিডিঅ'টো তলত থকা ৰসৰ ছাবসক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেলাইনটো অন কৰি অল কৰি ল'ব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ আপডেট সকলোতকৈ আগতে পাই থকাৰ কাৰণে আহক এতিয়া বেছি পালন কৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ স্পেচিফিক ৰিলিফ এক্টৰ অধীনত স্পেচিফিক পাৰফৰ্মেন্স অফ কণ্ট্ৰেক্টৰ কাৰণে যিটো পাৰ্টীয়ে মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ অমান্তি হয় তেখেতৰ ওপৰত চিভিল ক'ৰ্টত কেছ কৰিব পৰা যায় মনত ৰাখিব ক'ৰ্টত দাৱা পেচ কৰাৰ আগতে এগ্ৰিমেণ্টৰ নিয়ম অনুযায়ী যিটো পাৰ্টীয়ে মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ অমান্তি হ'ব তেখেতক ক'ৰ্টৰ ফালৰ পৰা এখন ন'টিছ দিয়া হ'ব আৰু ন'টিছখনত এটা স্পেচিফিক তাৰিখ বা নিৰ্দিষ্ট তাৰিখ এটা দিয়া হ'ব সেই তাৰিখৰ আগে আগে মাটিটো তেখেতক ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ কোৱা হ'ব আৰু যদিহে তেখেতে সেই তাৰিখত মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি নিদিয়ে বা ৰেজিষ্ট্ৰেশ্যন কৰি নলয় তেতিয়াহ'লে ক'ৰ্টত কেছ জু কৰা হ'ব স্পেচিফিক পাৰফৰ্মেন্স অব কণ্ট্ৰেক্টৰ মল্লবে যে যেতিয়া দুটা পক্ষৰ মাজত যিকোনো এটা বিষয় লৈ মাটি বাৰী সম্পত্তি বা অন্যান্য বিষয় লৈ এখন কণ্ট্ৰেক্ট হয় বা এগ্ৰিমেণ্ট হয় আৰু কণ্ট্ৰেক্টত নিয়ম অনুযায়ী তেখেতসকলে যিকোনো এটা পক্ষই সেই নিয়ম পালন কৰিবলৈ অমান্তি হয় তেতিয়াহ'লে যিটো পক্ষই কণ্ট্ৰেক্টৰ নিয়ম অনুযায়ী নিয়ম পালন কৰিবলৈ অমান্তি হয় তেওঁৰ ওপৰত বিপৰীত পক্ষই কেছ ৰুজু কৰিব পাৰে এই কেছত বাদিয়ে ক'ব লাগিব যে প্ৰতিবাদীৰ লগত তেখেতৰ আমুক এগ্ৰিমেণ্ট আছিল বা আমুক কণ্ট্ৰেক্ট আছিল বাদী এতিয়াও সেই এগ্ৰীমেণ্টৰ বা কণ্ট্ৰেক্টৰ নিয়ম অনুযায়ী নিয়মবোৰ পালন কৰিবলৈ বাধ্য আছে বা আজিৰ তাৰিখতো বাধ্য আছে কিন্তু প্ৰতিবাদী তেখেতে এগ্ৰীমেণ্টৰ বা কণ্ট্ৰেক্টৰ নিয়ম পালন কৰিবলৈ অমান্তি হৈছে উদাহৰণ হিচাপে ধৰি লোৱা হ'ল এডোখৰ মাটি ক্ৰয় বিক্ৰৰ কাৰণে দুটা পক্ষৰ মাজত এগ্ৰীমেণ্ট কৰা হৈছিল আৰু এগ্ৰীমেণ্টৰ সময়ত মাটিৰ ট'টেল মূল্যৰ কিছু অংশ এডভান্স হিচাপত দিয়া হৈছিল আৰু বাকী অংশ মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত দিম বুলি চুক্তি পত্ৰত বা এগ্ৰীমেণ্টত লিখা হৈছিল আৰু লগতে এগ্ৰীমেণ্টত উল্লেখ কৰা হৈছিল যে চেল ডিট প্ৰস্তুত কৰি তিনি মাহৰ ভিতৰত মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি দিব লাগিব এনেকুৱা ক্ষেত্ৰত যদিহে পাৰ্চেজাৰে মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি ল'বলৈ বা মাটিৰ বাকী থকা টকাখিনি পৰিশোধ কৰি মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি ল'বলৈ পাৰ্চেজাৰ প্ৰস্তুত আছে কিন্তু চেলাৰে এগ্ৰিমেণ্টত উল্লেখ থকা নিয়ম অনুযায়ী মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ অমান্তি হৈছে তেনেকুৱা পৰিস্থিতিত পাৰ্চেজাৰে ক'ৰ্টৰ জৰিয়তে মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি ল'বলৈ তেখেতৰ অধিকাৰ আছে ইয়াৰ বিপৰীতে যদি চেলাৰে মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ প্ৰস্তুত আছে কিন্তু পাৰ্চেজাৰে মাটিৰ বাবদ থকা বাকীখিনি টকা পৰিশোধ কৰিবলৈ চেলাৰক দিবলৈ অমান্তি হৈছে তেনেকুৱা ক্ষেত্ৰত চেলাৰে স্পেচিফিক পাৰফৰ্মেন্স অফ কণ্ট্ৰেক্টৰ কাৰণে ক'ৰ্টৰ জৰিয়তে পাৰ্চেজাৰক বাধ্য কৰাব পাৰিব ক'ৰ্ট কেছ চলাৰ আগতে প্ৰতিবাদীক যিখন ন'টিছ দিয়া হয় সেই ন'টিছখনত এটা নিৰ্দিষ্ট তাৰিখ উল্লেখ কৰি সেই নিৰ্দিষ্ট তাৰিখৰ দিনা ছাব ৰেজিষ্টাৰৰ অফিচত গৈ মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ কোৱা হয় আৰু বাদীয়ে বা কেছটো যোনে দিছে তেখেতে নিৰ্দিষ্ট সেই তাৰিখৰ দিনা ছাব ৰেজিষ্টাৰৰ অফিচত গৈ অফিচ খোলাৰ সময়ত ন'টিছৰ এটা কপি জমা দিব লাগে নিৰ্দিষ্ট তাৰিখৰ দিনা গোটেই দিনটো অপেক্ষা কৰাৰ পিছতো যদিহে প্ৰতিবাদী ছাব ৰেজিষ্টাৰৰ অফিচলৈ মাটিডোখৰ ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ নাহে তেতিয়াহ'লে অফিচ বন্ধ হোৱাৰ সময়ত ছাব ৰেজিষ্টাৰৰ অফিচলৈ এখন এপ্লিকেশ্যন লিখিব লাগে আৰু এপ্লিকেশ্যনখনত লিখিব লাগিব যে প্ৰতিবাদীক বা যাৰ ওপৰত কেছটো দিয়া হৈছে তেখেতক আজিৰ তাৰিখত মাটিডোখৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে ন'টিছ দিয়া হৈছিলে আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত বা আজিৰ তাৰিখত তেখেতে বা প্ৰতিবাদীয়ে চাব ৰেজিষ্টাৰ অফিচত মাটিডোখৰ ৰেজিষ্ট্ৰেশ্যন কৰি দিবলৈ নাহিলে আৰু এই এপ্লিকেশ্যখনৰ এটা ৰিচিপ্ট কপি লৈ আহি কোৰ্টত জমা কৰিব লাগে এতিয়া জানো হওক আন ৰেজিষ্টাৰ্ড বা ৰেজিষ্টাৰ্ড নকৰা কণ্ট্ৰেক্ট বা এগ্ৰিমেণ্টৰ কপি কোৰ্টত প্ৰমাণ হিচাপে দাখিল কৰিব পাৰিনে নোৱাৰি জেনেৰেলি ৰেজিষ্ট্ৰেশ্যন এক্টৰ মতে আন ৰেজিষ্টাৰ্ড বা ৰেজিষ্টাৰ্ড নোহোৱা এগ্ৰিমেণ্ট বা কণ্ট্ৰেক্টৰ কপি ক'ৰ্টত প্ৰমাণ হিচাপে দাখিল কৰিব নোৱাৰি কিন্তু কিছু কিছু পৰিস্থিতিত কিছুমান এগ্ৰীমেণ্টৰ ক্ষেত্ৰত যেনে ধৰক প্ৰপাৰ্টি এগ্ৰীমেণ্ট ফৰ চেল বা এনেকুৱা ধৰণৰ কিছুমান এগ্ৰীমেণ্ট ৰেজিষ্ট্ৰেশ্যন নকৰিলেও ক'ৰ্টত প্ৰমাণ হিচাপে দাখিল কৰিব পৰা যায় বা হাই কৰ্টেই কিছুমান কেছত এনেকুৱা ধৰণৰ এগ্ৰিমেণ্টো একচেপ্ট কৰিছে জানি থোৱা ভাল যে যিকোনো ধৰণৰ এগ্ৰিমেণ্ট বা কণ্ট্ৰেক্ট ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগে তেতিয়াহ'লে তাৰ জোৰটো বেছি থাকে কিন্তু তথাপিও যদিহে কিবা কাৰণত আপোনাৰ এগ্ৰিমেণ্ট বা কণ্ট্ৰেক্টখন ৰেজিষ্ট্ৰেশ্যন কৰি ল'বলৈ ৰৈ গ'ল আৰু বিপৰীত পক্ষৰ পৰা আপুনি এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈছে বা ধোকা ধাৰীৰ সন্মুখীন হৈছে বিপৰীত পক্ষই কণ্ট্ৰেক্ট বা এগ্ৰিমেণ্টত উল্লেখ থকা অনুযায়ী তেখেতৰ কৰণীয়খিনি বা কৰ্তব্যখিনি পালন কৰিবলৈ অৱান্তি হৈছে তেনেকুৱা ক্ষেত্ৰত আপুনি আপোনাৰ অধিকাৰ বা প্ৰাপ্যখিনি আদায় কৰিবৰ কাৰণে এগ্ৰিমেণ্ট বা কণ্ট্ৰেক্টখন ৰেজিষ্ট্ৰেশ্যন নকৰিলেও সেই ৰেজিষ্ট্ৰেশ্যন নকৰা এগ্ৰিমেণ্ট বা কণ্টেক্টখনকেই ক'ৰ্টত প্ৰমাণ হিচাপে দাখিল কৰিব পাৰিব আজি ভিডিঅ'ৰ ইমানত অন্ত পৰিল পুনৰ লগত নতুন এটা বিষয় লৈ নতুন এটা ভিডিঅ'ৰ সৈতে এনেকুৱা ধৰণৰ মাটিবাৰী সম্পৰ্কীয় ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ ওচৰতে থকা বেলাইকনটো অন কৰি অল কৰি দিব ধন্যবাদ জয় আই অসম